চতিয়া সমষ্টিৰ বিধায়ক পদ্ম হাজৰিকা উপস্থিত হৈ জামুগুৰি হাটৰ পৰিদৰ্শন ভৱন প্ৰাংগণত আজি অসম দৰ্শন আঁচনিৰ জৰিয়তে সমষ্টিটোৰ বিভিন্ন প্ৰান্তৰ নামঘৰসমূহ বিজ্ঞানসন্মতভাৱে নিৰ্মাণ কৰিবলৈ জামুগুৰি হাটৰ 10টা নামঘৰলৈ 2.5 লাখ টকাকৈ সৰ্বমুঠ 25 লাখ টকাৰ নগদ ধন প্ৰদান কৰে। বিধায়কগৰাকীয়ে কয় যে অসম দৰ্শন আঁচনিৰ জৰিয়তে যিসকল ৰাইজে বিভিন্ন নামঘৰসমূহ বিজ্ঞানসন্মতভাৱে গৃহ নিৰ্মাণৰ বাবে আজি আবণ্টিত ধন ল'লে তেওঁলোকে যেন আটক ধুনীয়াকৈ নিৰ্মাণ কৰি সমষ্টিটোৰ উন্নয়নৰ দিশত গুৰুত্ব প্ৰদান কৰে। উক্ত আবণ্টিত ধন প্ৰদান অনুষ্ঠানত বিধায়কগৰাকীৰ লগতে নদুৱাৰ ৰাজহচক্ৰ বিষয়া আকাশদ্বীপ কাকতি, নদুৱাৰ মণ্ডলৰ সভাপতি জয়ন্ত বৰা, নদুৱাৰ আঞ্চলিক পঞ্চায়তৰ সভাপতি অজিত পায়েং, নৱনিযুক্ত পৌৰপতিৰ লগতে বহুকেইজন গণ্য মান্য ব্যক্তিও উপস্থিত থাকে। গুৰুজনাৰ আদৰ্শ সুন্দৰকৈ প্ৰতিষ্ঠিত কৰিবৰ কাৰণে আমাৰ গাঁৱে গাঁৱে থকা নামঘৰ পুনৰ নিৰ্মাণ কৰিবৰ কাৰণে, সুন্দৰকৈ সজাই পৰাই তুলিবৰ কাৰণে 2.5 লাখকৈ টকা অসম দৰ্শনৰ জৰিয়তে যি দিয়াৰ ব্যৱস্থা কৰিছে, তাৰেই পৰিপ্ৰেক্ষিতত আমি আজি এই জামুগুৰিৰ 10টা নামঘৰলৈ আমি 2.5 লাখকৈ টকা আমি ৰাইজক আমন্ত্ৰণ কৰি গাঁও সংগঠনৰ সভাপতি সম্পাদকৰ হাতত আজি অৰ্পণ কৰিছোঁ। আৰু আপোনালোকে দেখিছে যে আমাৰ চতিয়া সমষ্টিত প্ৰায়বিলাক নামঘৰেই সুন্দৰ হৈ উঠিছে আৰু বাকী যিকেইটা নামঘৰ বাকী আছে সেইকেইটাও কম দিনৰ ভিতৰতে আমি সুন্দৰকৈ সজাই পৰাই তুলিবলৈ সক্ষম হ'ব পাৰিম। এইকাৰণেই যে আমাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই অসম দৰ্শনৰ জৰিয়তে যিটো পদক্ষেপ গ্ৰহণ কৰিছে যে গুৰুজনাৰ আমি সুন্দৰকৈ প্ৰতিষ্ঠিত কৰিবৰ কাৰণে যি বটদ্ৰ বা তেখেতৰ জন্মস্থানত কেনেধৰণে নিৰ্মাণ কৰিছে বা অসমৰ বিভিন্ন প্ৰান্তত গুৰুজনাই ধৰ্ম প্ৰচাৰ কৰিবলৈ যাওঁতে যিবিলাক জেগাত ৰৈছিল, খাইছিল, জিৰাইছিল, অধ্যয়ন কৰিছিল, সেই জেগাবিলাক সংৰক্ষণ কৰাৰ ক্ষেত্ৰত যিখিনি পদক্ষেপ লৈছে তাৰে পৰিপ্ৰেক্ষিতত আমি আচলতে অসমীয়া এই সমাজখনে আমাৰ বিভিন্ন জাতি জনগোষ্ঠীৰ যিখিনি মানুহ আছোঁ সকলো একত্ৰিত হৈ গুৰুজনাক আদৰ্শৰ প্ৰতিষ্ঠিত কৰিবৰ কাৰণে সক্ষম হ'ব পাৰিম। জামুগুৰি হাটৰ পৰা চন্দন শৰ্মাৰ ৰিপৰ্ট, নিউজ নিষ্ট। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যাত ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ MS সুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়ং আগৰৱাল, গেষ্ট্ৰ আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা MS সুলেমান মেডিশ্ব, বিকে ৰোড, মুছলিমপট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।